পুনিচপাটৰ হে সহলৈ পদুলিমুখত হেপাহৰ ৰঙালী বিহু হলিয়াৰ পৰা ধুবুৰীলৈ ৰঙালীৰ উৎসাহ ৰাজ্য ভিন্ন প্ৰান্তৰ লগতে শিবসাগৰ হাঁসৰাটো বিহুৰ ব্যাপক প্ৰস্তুতি চলিছে ঢোল পেপাৰ মাতত মুখৰিত হৈ পৰিছে সৌদি তাই হোম ছাত্ৰ সন্থাৰ উদ্যোগ চলি আছে বিহু নাচৰ আখৰা দুই শতাধিক শিশু তথা যুৱতীক দিয়া হৈছে বিহুৰ প্ৰশিক্ষণ শিৱসাগৰ পৰা প্ৰদীপ গগৈ এক ৰিপৰ্ট অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰ হাঁহচৰাটো ইয়াত বিহুৰ নাচৰ আখৰা কৰিছে সদৌ অসম টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত মই পোনপ্ৰথমে উদ্যোগতাসকলৰ পৰা জানিব বিচাৰিছোঁ কেনেধৰণৰ আমি সদৌ টাই আহোম ছাত্ৰ সন্থা আটাচুৰ উদ্যোগত যি 18 দিনীয়া বিহু কৰ্মশালা আৰু ঢোল বাদন কৰ্মশালা আমি অনুষ্ঠিত কৰিছোঁ আমি ভাবোঁ ভৱিষ্যতে নতুন প্ৰজন্মই আমাৰ বিহু সংস্কৃতি আগবঢ়াই নিবৰ বাবে আমি চেষ্টা কৰিছোঁ যিমান পাৰোঁ হয় ইয়াত টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত 2 শতাধিক নাচনীয়ে ইয়াত আখৰা কৰিছে প্ৰশিক্ষণ গ্ৰহণ কৰিছে এয়া দেখিছে সুন্দৰ এই ফুটু কিহৰিণী ওচৰে একা নেপা আজি বিহু তলিত ও ধুলে এটি বাজি ও বিহু বিহু লাগিছে গা ঢালিছে কহুৱা এ তোলাবোৰ বতাহতে লৰিছে এ খোপাতে গুজিয়না এ লাখদিয়ৈ গগনা এ মৰমৰে বহনা দে দেহে নাচনী বজাই দে দেখা মন কেনেবা দেখা মন কেনেবা কৰে আৰু চেনেহৰ বিহুটিক আদৰিবলৈ এতিয়া ব্যস্ত হৈ পৰিছে প্ৰতিজন অসমীয়া শদিয়াৰ পৰা ধুবুৰীলৈ এতিয়া ৰঙাৰীৰ ৰঙত মুঠলীয়া হৈ পৰিছে সকলো পিছপৰি ৰোৱানা শিৱসাগৰ জিলাৰ ধিতাই পুখুৰী পাখিও নটৰাজম বিদ্যালয়ৰ উদ্যোগত ধিতাই পুখুৰী পাকচু সৰুবিল খেলপথাৰটো আয়োজন কৰা হৈছে বিহু আখৰা য'ত কণ কণ শিশু কিশোৰীয়ে অংশগ্ৰহণ কৰিছে অভিজ্ঞ প্ৰশিক্ষকৰ তত্বাৱধানত অঞ্চলটোৰ শিশু কিশোৰসকলক প্ৰদান কৰা ঢোল আৰু বিহু নাচৰ প্ৰশিক্ষণৰ দেওবাৰে অন্ত পৰিছে 3 বছৰৰ পৰা 18 বছৰীয়া প্ৰায় 100 শিকাৰুৱে অংশগ্ৰহণ কৰা প্ৰশিক্ষণ শিবিৰটোত পৰম্পৰা অনুসৰি বিহু নাচক নিভাঁজ ৰূপত উপস্থাপন কৰাত মনোনিৱেশ কৰিছে প্ৰশিক্ষকসকলে আনহাতে বিহু আখৰাৰ অন্তিম দিনা শিশু কিশোৰসকলৰ লগতে অভিভাৱকসকলৰ মাজতো দেখা গৈছে পাৰ ভঙা উৎসাহ বিভিন্ন স্থানৰ লগতে বাক্সু সৰুবিল খেলপথাৰত নটৰাজম বিদ্যালয়ৰ উদ্যোগত 12 দিনীয়া বিহু আখৰা হৈ আছিলে এই আখৰাস্থলীত কণ কণ ভাইটি ভণ্টিহঁতৰ আগ্ৰহ আৰু উৎসাহ দেখি আমি নিজেও খুব উৎসাহিত হৈছোঁ উঠি অহা প্ৰজন্মক আমি বিহুটো শুদ্ধ আৰু সংশোধন কৰি পেলাই এতিয়া শিকোৱা হৈছে যাতে ভৱিষ্যতে তেওঁলোকে বিহু পৰিৱেশন কৰোঁতে যাতে শুদ্ধকৈ পৰিৱেশন কৰে
হেপাহ ৰঙালী বিহুৰ মাজত দুটা দিন বিহুৰ খলমাখল পৰিৱেশৰ মাজতে চৰচালৈ আহিছে ডিব্ৰুগড়ৰ এগৰাকী হাতী উধৰ আইতা নাকেৰে পেপা বজাই চৰচালৈ আহিছে টিংখাঙৰ নাহৰপাৰা বৰবিল গাঁৱৰ লক্ষেশ্বৰী কোচ ঢোলৰ চেৱে চেৱে সুন্দৰকৈ পেপা বাঁহী বজোৱা আইতা এতিয়া চেমনীয়াহঁতৰ সৈতে বিহুৰ আখৰাত ব্যস্ত হয়। সমাগত বহাগ বিহুর ব্যস্ততা এতিয়া রাজ্যের প্রান্তে প্রান্তে, করবাত যদি বিহুর কর্মশালা, করবাত আকো বিহুর আখড়া। আর এনে সময়তে চর্চিত হয়েছে এগারী আইতা। আইতাগিয়ে নাকেও পেপা বজাব জানে, কেবল পেপা বজুয়াই নহয় বাহিও বজাব জানে সুন্দরভাবে। হয় টিংখাঙর এগারী আইতা বর্তমান চর্চিত হয়ে পড়ছে বিহুর সময়ত। আর মানে এই দৃশ্য দেখাম যে আইতাগিয়ে সুন্দরভাবে নাকেরে পেপা বজাইছে, অতি মনোমোহা দৃশ্য বুলি কৰিব লাগিব। সাধারণতে এনে সময়ত ষাঠি ঊর্ধ্বর মহিলাগিয়ে সুন্দরভাবে পেপা বজাইছে, কিন্তু এনে সাধারণত দেখা পোৱা না যায়। আমি সেই পেপার মাত শুনিম। সঁচাকৈ এক সুন্দর দৃশ্য, সাধারণত এনে বয়সত বজুয়া দেখা না যায়, কিন্তু এগারী মহিলা হয়েও মুখেরে নহয় নাকেরে বজাইছে। আইতা আপনার কিছু কথা জানিম, কেতিয়ার আপনি বাঁহী পেপা বজায় আছে? মানে সরপায় বজালো, মুঠতে 10 বছৰমানৰপৰা বজালোয়ে হবাই। গাভরু বয়সত খুব ভাল বিহু দিছিল। মানে নিজকে বুলো লগৰ ছোৱালীখিনিয়ে ইহা মেখেলা লৈ যায়, তাত বিহুত গৈ পেলাই একদম মেখেলা চাদৰ পিন্ধাই আৰু পেপা বাঁহী বজাবৰ কাৰণে লৈ যায়। তাৰমানে সাধাৰণতে মহিলাসকলে বজোৱা দেখা নাযায়, তাকো এনে বয়সত আপুনি হাতীৰ দৰে এগৰাকী মহিলা হৈও আপুনি সুন্দৰভাৱে বজাব জানে। অন্ধপুরীর জল্পনা কল্পনার বিজেপি দলে আনুষ্ঠানিকভাবে ঘোষণা করে লক্ষীপুর পৌরপতির নাম। পৌরপতি হিসাবে রাজেশ প্রসাদ গুপ্তা আর উপ পৌরপতি হিসাবে হাসিবুল নেসাক বাছনি করে পৌরসভা গঠন করে। কমিটির নাম ঘোষণার পিছতে লক্ষীপুর রাজহুয়া খেলপথারত অনুষ্ঠিত হয় শপথ গ্রহণ অনুষ্ঠান। শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে গোয়ালপাড়া জিলা উপায়ুক্ত মীনাক্ষী দাস নাথ, প্রতিগী ওয়ার্ড কমিশনার, শপথ বাক্য পাঠ করায় জিলা অতিরিক্ত উপায়ুক্ত মানস দাসে। শপথ গ্রহণ করে পৌরপতি রাজেশ প্রসাদ গুপ্তায় লক্ষীপুর চহরখনক সর্বাঙ্গ সুন্দর করার পরিকল্পনা মনতে পুহি রাখিছে। ইফালে পৌর নির্বাচনের দলীয় নেতৃত্ব বহন করা ডক্টর প্রকাশ কাশ্যপে উন্নয়ন আর দুর্নীতিমুক্ত পৌরসভা হিসাবে লক্ষীপুর গড়ি তুলব চেষ্টা অব্যাহত রাখব বলে মন্তব্য করে। লক্ষীপুর পৌরসভার 10টা ওয়ার্ডই দখল করেছিল গেরুয়া দল বিজেপিয়ে।